হে রামে গুরু শঙ্করদেও নাম রখে বুয়ালা নয়ে গুরু শঙ্করদেও ভক্তি রখে ভক্তি রখে বুয়ালা জীবতৰণৰ অন্যতম ব্যৱস্থা হয় একমাত্ৰ নাম।
আপোনালোকে জানে সত্য যুগত কৃষ্ণ বস্তুক লগ পোৱাৰ ব্যৱস্থা আছিল ধ্যান, সহস্ৰ বছৰ জীৱই ধ্যান কৰিলেহে ঈশ্বৰক পাব। তাতা যুগত আছিল যজ্ঞ, দ্বাপৰ যুগত পূজা। এই তিনিকালৰ তিনি নীতি নিবন্ধক নস্বাত কৰি পৰম গুৰুজনাই দি থৈ গ'ল কলিযুগত অমৃতময় নাম। আকৌ কোৱা হৈছে, হে ৰাম সত্য যুগে ধ্যান, ত্ৰেতা যুগে যজ্ঞ, দ্বাপৰ যুগত পূজা। হে ৰাম অকলিত হৰিৰ কীৰ্তন বিনাই আৱৰ নাহি কে পৰম গুৰুজনাৰ নাম অমৃতময় নাম দি থৈ গ'ল দুজনা গুৰুৱে। কিন্তু দুজনা গুৰু আজি আমাৰ মাজত কায়িকভাৱে নাই। আৰু দুজনা গুৰু আমি জানো, যেতিয়ালৈকে জাতি জীয়াই থাকিব, যেতিয়ালৈকে সংস্কৃতি জীয়াই থাকিব, যেতিয়ালৈকে চন্দ্ৰ সূৰ্য দিবাকৰ থাকিব, আমাৰ মানস পতন দুজনা গুৰু সঞ্জীৱিত হৈ থাকিব। সেই কৃতিবৃন্দ, আপোনাসকলৰ পবিত্ৰ মঞ্চত দুজনা গুৰুক দিবলৈ আমাৰ একো নাই, আছে মাথো ভক্তি। শংকৰ মাধৱ আজিনা মুক্তি মন্ত্ৰ মানৱতী যায়, শংকৰ মাধৱ আজিনা মুক্তি মন্ত্ৰ মানৱতী যায়, আজি শুভক্ষণে বহি ভকতৰ সঙে, আজি শুভক্ষণে বহি জাচি দিছো ভক্তিৰহৰা, জাচি দিছো ভক্তিৰহৰা। শংকৰ মাধৱ আজিনা ভক্তিমন্ত মানৱতী যায়, আজি শুভজনে বহি ভকতৰ, আজি শুভজনে বহি ভকতৰ, জাচি দিছো পাহাৰৰ পৰ্বত ভৈয়ামৰ জাতি জনগোষ্ঠী উচ্চ নিচ আমি সকলো পাহৰি আনন্দতে হৰিগুণ গাই যদিও শংকৰ মাধৱ নাই। কাৰণ গুৰু দুজনে আমাৰ মাজত কায়িকভাৱেহে নাই, কিন্তু আমাৰ মানস পটত দুজনা গুৰু সজীৱ হৈ আছে আমাৰ প্ৰতিজন ব্যক্তিৰ প্ৰাণ থকালৈকে। আৰু আমি নতুন পুৰণা পুৰুষ গুচি যাম, নতুন পুৰুষ আকৌ আহিব, তেখেতলোকৰ হৃদয়ত দুজনা গুৰু সদায় প্ৰাণ পাই থাকিব। সেই সুধিবৃন্দ বোলে ৰাহা হে ৰাম হৰি ভকতিৰ পাতিলন্ত হাত শংকৰে জগত জুৰি, হে ৰাম ৰাম নাম ৰত্ন বেহায়া জগতে চলয় বৈকুণ্ঠ পুৰি, দুজনে গুৰু ইমান বিজ্ঞানমত চিন্তা চাওক। এখন মাঘেৰিতা হ্ৰদৰ ঠাই, ইয়াত আয়োজন কৰা হৈছে এটা বৰ্ণিল অনুষ্ঠান ৰাস মহোৎসৱ। এই অনুষ্ঠানটো কৰিবলৈ হ'লে আমি 7 বজাৰ কিবা এটা কৰিবলৈ যাব লাগিব, হয়তো চহৰলৈ যাব লাগিব। আপোনালোকৰ ঘৰতে মাংগলিক অনুষ্ঠান এভাগ হৈছে, আমি চহৰমুখী হ'বই লাগিব, কাৰণ চহৰৰ বজাৰ এখনলৈ গ'লে সকলো বস্তু উপলব্ধ। কিন্তু দুজনা গুৰুৱে আমাক চহৰত হৰিনাম বিচাৰি যাবলৈ কোৱা নাই,
কোনোবা গাঁৱৰ পিছপৰা অঞ্চলত ভিতৰুৱা অঞ্চললৈ যাবলৈ কোৱা নাই। হৰি ভকতিৰ পাতি লন্ত হাত শংকৰে জগত জুৰি। এখনি তোমালোকে কৃষ্ণ নামক নিজক অৰ্পণ কৰা, নিজৰ হৃদয়তে কৃষ্ণক পাবা। এ নাম নাম ৰত্ন বেহায়া জগতে চলয় বৈকুণ্ঠ পুৰি। গুৰুজনে কৈ থৈ যোৱা, গুৰুজনে দি থৈ যোৱা সমাজখন মাঘেৰি তাত প্ৰাসংগিক হৈ আছে। কাৰণ নগাৰে নৰোত্তম কাহি গাৰু গোবিন্দ ভাই যৱন কংক নগোৱা। অসম মুলুকত জন্মগ্ৰহণ কৰি গুৰুজনে নগা পাহাৰলৈ গ'ল, কিন্তু একো তেখেতৰ বিলাসী বাহন নাছিল। বাটকুৰি বাই বাই নগাসকলক আনিলে, নৰোত্তমসকলক আনিলে, সমস্ত জাতি বৰ্ণক এক কৰিলে। হেৰা মুছলমানসকলকো এক কৰিলে। আহে যিসকল খিলঞ্জীয়া মুছলমান জন্মগত হিচাপে অসমত, অসমৰ অসমীয়া সংস্কৃতিৰ লগত যাহ গ'ল, মুছলমানৰ চান্দ খাই কৰিলে একথাই ধৰ্ম প্ৰচাৰিলে গুৰুজন। ৰাম ৰাম ধৰ্ম প্ৰচাৰিলে গুৰুজনাই, হে মাধৱক লগত লৈ অনাই বনাই, গাৰু মিচিং কছাৰী আহোম চুতীয়া ভাই, হৰি নাম ল'বলৈ জাতি ভেদ নাই, হৰি নাম ল'বলৈ জাতি ভেদ নাই, ধৰ্ম প্ৰচাৰিলে গুৰুজনা, মাধৱ লগত লৈ অনাই বনা, গাৰু মিচিং কছাৰী আহোম চুতীয়া ভাই, হৰি নাম ল'বলৈ জাতি ভেদ নাই, হৰি নাম পাৰ কৰি ভৱ নদী পাৰ কৰি দিয়া।